快！বন্ধুসকল নমস্কাৰ জনাইছোঁ আপোনালোকক মোৰ চেনেললৈ আৰু আপোনাক স্বাগতম জনাইছোঁ। আজি এটা নতুন ভিডিঅ' বনাবলৈ গৈ আছোঁ, মানে ভিডিঅ'টো এনেকুৱা ফেণ্টাষ্টিক মানে মস্তি লগা ভিডিঅ' হৈ যাব, সেয়েহে আপোনালোকে ভিডিঅ'টো অলপ স্কিপ নকৰাকৈ সম্পূৰ্ণ ভিডিঅ'টো চাই থাকক। আৰু যদিহে ভিডিঅ'টো চাই ভাল পায় তেনেহ'লে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব আৰু ভিডিঅ'টো মানে লাইক কৰি দিব। তেন্তে বলক আমি ভিডিঅ'টো আৰম্ভ কৰোঁ। তেন্তে এয়া ৰাস্তাৰে গৰু লৈ গৈ আছোঁ। ৰাতি পুৱাই পুৱাই এতিয়া 6:30 বাজিছে, গৰু লৈ গৈ আছোঁ আৰু বৰষুণো দি আছে। ইফালে ৰাস্তাটো চাওক, এজনো মানুহ নাই। খালি ছাতিখন লৈ অসুবিধা হৈছে, লগত আছে চাইকেল। চাওক ৰাস্তাটো চাওক, কিন কিন কিনকৈ বৰষুণ দি আছে। আৰু গৈ আছোঁ গৰু এৰাল দিবলৈ। আৰু আহি আপোনালোকক এদিনাখন ভিডিঅ'ত কৈছিলোঁ, এটা ভিডিঅ'ত কৈছিলোঁ যে আমাৰ গাঁৱৰ সকলো ৰাইজে মিলি খেতি কৰে ৰাইজৰ মাটিত, আৰু সেয়েহে আজি ৰাইজৰ মাটিখিনি ৰুব বোলে ট্ৰেক্টৰৰ লগত হাল মাৰি আছে। আৰু তাত আমি আলি দিবৰ কাৰণে কোৰ লৈ যাব লাগে, অকল কোৰহে লৈ যাব লাগে, গৰু হাল একোৱে আনিব নালাগে। সেয়েহে গৰুকেইটা সোনকালে লৈ আহিলোঁ, মানে এৰাল দিওঁ, আকৌ তাত যাব লাগিব, নহ'লে ইমান সোনকালে লৈ নাহোঁ। 7:30 বজাত লৈ আহোঁ গৰু এৰাল দিবলৈ। আৰু আহিব লাগে কিমান কিলোমিটাৰ আপোনালোকে জানেনে? গাঁৱৰ পৰা কমচে কম পাহাৰ কিনাৰলৈকে যাবলৈ 4.5 কিলোমিটাৰ ইমানমান দূৰ হয়, আৰু তালৈকে যাব লাগে খোজকাঢ়ি খোজকাঢ়ি লাহে লাহে গৰুৰ লগত। বন্ধুসকল, আপোনালোকৰ ফালে ৰোৱা শেষ হ'ল নে নাই আৰু কিমান ৰুবলৈ বাকী আছে কমেণ্ট কৰি জনাব। মই ৰাস্তাটো দেখুৱাইছোঁ, চাওক মানে এনেকৈ ঘূৰাই দেখুৱাইছোঁ। কোনো নাই ৰাস্তাত, কোনো নাই। আৰু ইয়াৰ পথাৰবিলাক সৌৱা পথাৰত, চাওক পথাৰত বগলি পৰিছে, বগাকৈ বগলি পথাৰত পৰিছে। কেইটামান বগলি আছে, 1, 2, 3, 4, 5, 6, 7, 8, 9, 10, 11, 12 আছে, 12 বগলি। আজিকালি এইবোৰ চৰাই প্ৰায় আমাৰ এইটো ছাইডত দেখিবলৈ পোৱা নাযায়। পথাৰ সেউজীয়া, কেৱল সেউজীয়া। আৰু ওপৰত পাহাৰখন আধা ঢাকি থৈ দিছে, বৰষুণো দি আছে, ওপৰত মেঘে ঢাকি থৈ দিছে। চাওক বন্ধু, আজি নৈৰ পানী একদম লেতেৰা, একদম লেতেৰা। চাওকচোন চাওক, মানে পূৰা বোকা বোকা পানী আহিছে, মানে ঘোলা পানী, মানে কি হ'ল, বৰষুণ দিছে ডাঙৰকৈ। চাওকচোন পানী কেনেকুৱা ঘোলা ঘোলা পানী হৈছে। মানে আহিছিলোঁ আগলৈ অলপ খৰি চৰি কিবা আহিছে নেকি বুলি চাবলৈ, কিন্তু নাই, এডালো খৰি নাই। যি দুই এডাল খৰি আছিলে গোটেই মানুহ লৈয়ে গ'ল, সেইকাৰণে খৰি নাপালোঁ। এতিয়া কি কৰিম, এতিয়া যাব লাগে, সোনকালে যাব লাগে, ৰাইজৰ পথাৰত যাব লাগিবতো, সেইকাৰণে। নহ'লে আকৌ ৰাইজে ফাইন লৈ ল'ব ভৰাই দিলেহে। ৰাইজৰ সিদ্ধান্তই চূড়ান্ত সিদ্ধান্ত, কেইটকা ফাইন হয় তাৰ কোনো গেৰাণ্টি নাই, সেইকাৰণে বলক পাবা নৈ গৰা। এতিয়া এনেদৰে ঘৰলৈ যাত্ৰা কৰিলোঁ, বলক আপোনালোকে মোৰ লগত আহি থাকক, মানে ভিডিঅ'টো চাই থাকক। ফাইনেলি আহি পালোঁ ঘৰত,
ভাত খাই তামোলখন ভৰাই ওলাই আহিলোঁ মোৰ লগতে আপোনালোকে অলপ পথাৰলৈ আৰু ওলাই আহিলোঁ পথাৰলৈ যাওঁ বুলি লগতে তাই বৰকৈ জোৰ কৰি আছে ইফালে চাকচোন কুসুমৰ সূত্ৰধৰ নিজৰ নামটো নিজে কৈ লৈছে দেই এই চৰাইবোৰটো আপোনালোকে নিশ্চয় চিনি পাইছে এয়া হৈছে কুলি চৰাই আৰু কেনেবাকৈ সৰি পৰিলে বাঁহৰ পৰা মানে শালিকী চৰাইৰ বাঁহত পোৱালি ফুটিছিল সেয়েহে সৰি পৰিলে কেনেবাকৈ ভোক লাগিছে চাগে মুখ মেলি আছে মই গৰাকীক মানে যিঘৰ মানুহৰ ঘৰত বাঁহ আছিলে সেই ঘৰ মানুহক কৈছোঁ পুনৰ পোৱালিটো বাঁহত উঠাই থ'বলৈ চাওকচোন বেচেৰিজনীলৈ মৰমে লাগি গৈছে ৰোৱনীবোৰে কুঠি উঠাই আছে চাওক এয়া অলপ উঠালেই কিনাৰে কিনাৰে মানে হৈয়ে গ'ল আৰু বেছি নাই অলপ সময় লাগিব আধা ঘণ্টামান লাগিব এয়া চাওক কঠীয়া উঠাই হৈ গ'ল আৰু কিছুমান মানে সম্পূৰ্ণ হোৱা নাই কিছুমানে উঠাই আছে সেইফালে চাওক আৰু এইখিনি পূৰা ৰাইজৰ পুখুৰী হয় আমি ইয়াত যুৱ সংঘই মাছ দিছোঁ এইবাৰ মানে মাছ পাছত এয়া চাওক কোৰত জুই লাগি গৈছে মানে ধোঁৱা ওলাই গৈছে আপোনালোকে ভালদৰে মন কৰক ধোঁৱা ওলাই দিছে পূৰা কোৰ মাৰি এয়া চাওক আৰু এইফালে বোকা ৰেডি হৈ গ'ল ৰোৱনীয়ে ৰুই আছে এবাৰ এইফালে আৰু এবাৰ সেইফালে চাওক মই দেখুৱাই দিছোঁ ট্ৰেক্টৰে হাল মাৰি আছে ইফালে আকৌ ৰোৱনীয়ে এক চাইডৰ পৰা ৰুই গৈ আছে মানে হাল বাই শেষ হ'ব ট্ৰেক্টৰৰো শেষ হ'ব ৰোৱনীৰো শেষ হৈ যাব ৰোৱনী কিমান আছে পিছফালে আৰু অকল ইয়াতে নহয় আৰু এঠাইত আছে মানে আমাৰ ঘৰৰ ওচৰত সেইকাৰণে ইয়াত অলপ হেঙাই হৈছে এয়া চাওক আমাৰ ৰুই শেষ হ'ব হৈছে আৰু এই কথাটো মই নাজানো যে কি কাৰণে ৰাইজে ৰোৱাৰ সিদ্ধান্ত লোৱা হ'ল কেতিয়াৰ পৰা মই মামা এজনৰ পৰা এই কথাখিনি জানিবৰ কাৰণে মামাৰ ওচৰত গৈ আছোঁ আপোনালোকে চাই থাকক মামা আপুনি কওকচোন যে এই যে ৰাইজে খেতি কৰাৰ সিদ্ধান্ত ল'লে সেইটো কেতিয়াৰ পৰা লোৱা হ'ল আৰু কি কাৰণত লোৱা হ'ল কওকচোন মানে আজি মইনো কি ক'ম মানে এই গাঁওখন 1960 চনতে স্থাপিত হয় ইতিমধ্যে আনুমানিক মোৰ ফালৰ পৰা 15-20 বছৰমান হ'ব এনেকৈ ৰাইজে একগোট হৈ খেতি কৰা গতিকে এনেকৈ পৰম্পৰা হিচাপে চলি আছে আৰু মই আমি যিটো তাৰমানে সিদ্ধান্ত গাঁৱৰ ৰাইজে সিদ্ধান্ত কৰিছে কি তাৰমানে গাঁৱৰ ৰাইজে একগোট হৈ থাকক হয় মিলা প্ৰীতিৰে থাকক সেইকাৰণে এই আমাৰ একগোটীয়াভাৱে মানে ৰাইজে খেতি কৰাৰ প্ৰয়াস তাৰমানে চলি আছে এয়া চাওক আমাৰ ৰোৱনীখিনি ধান ৰাই আছে অঁ ধান ৰাই চৰি ধান ৰৈ আছে ধান ৰৈ আছে এয়া মই কঠীয়া কাটিবৰ কাৰণে কাঁচিটো লৈ আছোঁ এইফালে আমাৰ আইসকলে ৰুই আছে আপোনালোকে চাওক আমাৰ ৰোৱনীখিনি পূৰা ৰৈ আছে মানে শেষ হ'ব হৈছে দুখন পথাৰ আছে ইয়াত এইটো এখন মানে আৰু আমাৰ ঘৰৰ ওচৰত মানে এখন আছে তাতো কিছুমানে ৰৈ আছে চাওক ৰোৱনীবিলাক এয়া আমাৰ বন্ধুৰ মা এয়া মা গৈ আছে এইফালে এইফালে চাওক মামা এজনৰ পৰা বোকা বোকাৰ পৰা দিলে বোকা লগাই দিলে চাওকচোন গোটেই ৰোৱনীয়ে আহি বোকা লগাই দিলে আৰু এইফালে গৈছে মই অলপ অকণমান জুম কৰি দেখুৱাই আছোঁ এইফালে গৈছে চাওক আৰু এজন মামা এজন মামা এজন পলাইছে এই চক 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 চলাইছে পলাইছে আমাৰ পথাৰৰ খানা মানে জলপান বিস্কুট আৰু চাহ লৈ আছে বোলে কি বিস্কুট আনিছে জানো চাওকচোন দেই বিস্কুটটো চাওকচোন কি টপ বিস্কুট বোলে টপ দেখিছোঁ টপ বিস্কুট লৈ আহিছে খাই আছে আৰু এইফালে আমাৰ আদিত্যই পালে বিস্কুট পালে বিস্কুট খাইছে না আৰু এয়া চাহ বিস্কুট লৈ আছোঁ আৰু ৰোৱনীখিনিয়ে লাইন হৈ লৈছে পুখুৰীৰ পাৰত চাওকচোন বিস্কুট চাহ লৈছে সকলোৱে হাতে হাতে লৈ আছে মানে সেইফালৰ পৰা আহি আছে লৈ লৈ এইখন আমাৰ ঘৰৰ পিছফালে থকা পথাৰখন নাচনী আহি গ'ল বন্ধুসকল এইফালে চাওক
নিউজ রিপোর্টার আছে, নিউজ রিপোর্টার অল্প মানে বাতরি সংগ্রহ করবর কারণে প্রাক নিউজ চ্যানেলের মানুষ আছে, মানে আমার পথারত যেখানে রোয়ানি রয়ে আছে নয় অকান তাকে নিউজ লোলে মানে বাতরি সংগ্রহ করবলে আছে। সব এইফালে অল্প পিছু দেখাছ ভালকে আপনার আর রোয়ানিবিল সবফালে এনেকৈ রোগী সকলে কঠিয়া রয়ে আছে, সব দেখাইছো মই। বন্ধুকল সব এফালে নিউজ রিপোর্টার আছে আর নিউজ মানে বাতরি সংগ্রহ করে আছে, সব আমার পথারত মানে পথারত মানে দেখাবলে চেষ্টা করছি ওসরত প্রাগ নিউজ, প্রাগ নিউজ চ্যানেল, প্রাগ নিউজ সময়ত যে রোনির যে এই মুঠি মুঠি কঠিয়া সকলে একেলগে একদরে আজ রোপণ করা হয়েছে। গাঁর এই সকল জিয়রী বয়ারী সকলে মানে এফালেও দেখাব লাগছে মোট ভিতর জান সকলে আজি বহুত ফুর্তি লাগছে, এফালে আমার রোনি খিনি ফুটি সকলে একটা হাহি সব বন্ধু অল সব পুরো বুকা সুদ্ধি আছে সব খুব ভাল লাগিছে আজি দলে পলে আজি রাইজে একগোট হয়ে মানে রোল রাত হয়ে গেল এশ একদিন আজি বিশ বিঘামান হব। আমার এই পরম্পরা আসলে তাহানিরপ্র চলি আছে, আমি যেটা সর সর কণ কণ হয়ে আসিল তিতারপরা আমি শুনে আছো দেখে আছো, আজি দায়িত্বভার গাঁও হিসাবে মানে দায়িত্বভার পালো, গতি এয়াই আর ভাল লাগিছে নয়। আমি তাহানিরপ্রা দেখি আছো যে ককা আইতাহতরপ্র দেখি আছো, আমি তখনলোকরপ্র আমার রাইজত একতার বলে রাইজে ওলাই আহি আমার রাইজর পথারত যে বিশ বিঘা মাটি আছে সেই বিশ বিঘাত আমি তাহানিরপ্র দেখি আছো ককা আইতাহতে রোয়া রোয়া। আর বন্ধুসকল পথারপ্র আহি ঘরত কেটামান মানে ঠান্ডা ভাত খালো, কেটামান ভাত খালো মানে তাকো কেনে খালো জানে, তারপর কেঁচা মটর তিয়াই থাকা আসে, কেঁচা মটর তার অকমান তেল নিমখ জলকীয়া মানে তেনে মিক্স করে পিঁয়াজ কাটি মানে সেইখানে মিক্স করে
আৰু ভাতত পানী দি খাই তুৰন্তে আহিলোঁ। মানে ৰাতিপুৱা যে দি গৈছিলোঁ সেই গৰুকেইটা এৰাল দি গৈছিলোঁ যে তালৈকে পুনৰ আহিলোঁ আৰু এতিয়া গৰুকেইটা এৰি দিলোঁ। আৰু ভিডিঅ'টো আজিলৈ ইমানতে সামৰিম বুলি ভাবিছোঁ। যদিহে ভিডিঅ'টো চাই ভাল পালে তেনেহ'লে লাইক কমেণ্ট আৰু মোৰ চেনেলটো ছাবস্ক্রাইব কৰিবলৈ একদম নাপাহৰিব। ধন্যবাদ।